my YouTube channel Century Garden Dibrugarh. Myself Upasna, and this is my very first ever full video vlog. Today in this video I will be showing you some very common and easy caring houseplants, and my channel is all about gardening, gardening tips, my experiences, ideas and everything. And if you are a plant lover or a nature lover or simply a beginner, then I think this space is for you. So let's get started. Okay, মই ইন্ট্ৰডাকশ্যনটো অসমীয়াত নকৈ ইংলিছত কৈছিলোঁ। এতিয়া মই অসমীয়াটো ক'ম প্লাছ মই ইংলিছতো ক'ম। মোৰ চেনেলটোত মই দুইটা লেংগুৱেজে ইউজ কৰিম, বিকজ কিছুমান ৱৰ্ডছ অসমীয়াত বা ইংলিছত ক'বলৈ বা বুজাবলৈ সেইটো বেছি ইজি হৈ পৰে, ঠিক আছে। চ' ফ্ৰেণ্ডছ, এইটো এটা ৰাবাৰ প্লাণ্টৰ ভেৰাইটি হয়। ৰাবাৰ প্লাণ্টৰো বহুত ভেৰাইটি থাকে, তেনেকৈ বেলেগ বেলেগ কালাৰ্ছত থাকে। কেতিয়াবা মই সেইটো ভিডিঅ' তেনেকৈ বেলেগকৈ আইডেণ্টিফিকেশ্যনবোৰ উইথ ডিফাৰেণ্ট নেমছ ভালকৈ মই এইটো ড্ৰপ কৰিম কেতিয়াবা ভিডিঅ'। চ' আজি এইটো দেখুৱাইছোঁ ৰাবাৰ প্লাণ্ট। এইটো বহুত ইজি গ্ৰ'য়িং প্লাণ্ট হয়, ইমান কেয়াৰ নালাগে, চাবও নালাগে বেছিকৈ, পানীও বেছি দিব নালাগে, জাষ্ট মডাৰেট ৱাটাৰ, দ্যাটছ ইট। The very next variety is peace lily. এইটো এটা variegated variety হয়, যিটো প্লেইন হয় পিচ লিলি, তাতে লিফ কেইটা অকল এনেকৈ গ্ৰীণ কালাৰত আহে। এইটো দেখিছে, এইটো হোৱাইট আৰু গ্ৰীণ শ্বেডত আছে। চ' ইটছ ওৱান ভেৰিগেটেড টাইপ। এইটো খুব কমন আৰু ইজি কেয়াৰিং প্লাণ্ট বুলি ক'ব পাৰি। ফুল্লি ইনডোৰ দেই, ইনডোৰত ৰাখিলে বেছি ভাল। ছান এক্সপ'জাৰ, টু মাছ অফ ছান এক্সপ'জাৰ হ'লে এইটো ইয়াৰ কিন্তু পূৰা ডেমেজেছ হয়, লিভছবোৰ বাৰ্ণ হয়, কলা স্পট পৰি যায়, তেনেকুৱা কিবা কিবি হয়। মানে কমপ্লেইন মানে বহুতৰ থাকে আৰু তেনেকৈ এইটো আপোনাৰ পিচ লিলি এটা বহুত ধুনীয়া হয়, কিবা কিবি কয় তেনেকৈ। মোৰ পৰা কিনাৰ পিছত কিন্তু তাহাঁতি ৰাখিব নাজানে মানুহবোৰে, তেতিয়া মানে অলপ শুনিবলৈ পাওঁ যে কিয় মানে ইজি নহয় নেকি গছটো, তেনেকৈ বুলি সোধে আৰু। চ' মই ক'ম যে এইটো ফুল্লি ইনডোৰ হয় আৰু ইয়াত পানী কিন্তু বহুত খায়, ডেইলি ৱাটাৰিং লাগিব। যদি দেখিছে যে অলপ মইষ্ট হৈ আছে তেতিয়া নালাগে বাৰু, কিন্তু আফটাৰ এভৰি অল্টাৰনেট ডেইজ দিলে এইটো গছ বহুত ধুনীয়া হৈ থাকে। চ' দ্য থাৰ্ড টাইপ ইজ স্পাইডাৰ প্লাণ্ট। এইটো এটা বহুত কমন আৰু ইজি গ্ৰ'য়িং হাউচ প্লাণ্ট হয়। এইটো চবৰে ঘৰতে আপোনালোকে দেখা পাবই পাব। এইটো মাডাৰ প্লাণ্টজোপাৰ মানে বহুত অল্ড হৈ গৈছিলে আৰু সেইকাৰণে মায়ে তেনেকৈ পূৰা চপ কৰি দিলে। তেনেকৈ আজি ভিডিঅ' কৰিবলৈ এটা যেনে তেনে পাইছোঁ। চাওক, এটা লিফ এটা ড্ৰপ ডাউন হৈ গৈছে, এইটো বেণ্ড হৈ গ'ল, এইটো কাটিব লাগিব। এইটো বহুত ইজি গ্ৰ'য়িং, মানে ইজিয়েষ্ট আৰু তেনেকৈ যেতিয়া বহুত বেছি বুচি হৈ যায় প্লাণ্টটো দেখিব বহুত কিউট লাগে। তেনেকৈ হেং হয়, আপোনালোকে দেখিছেই চাগে। চ' চি, এইটো আপোনালোকে একদম বিগিনাৰ্ছৰ কাৰণে খুব বেছি কমন, মানে তেনেকৈ ষ্টাডি টেবুলত ৰাখিব পাৰে উইথ গ্লাছ পট বা কিবা তেনেকৈ গ্লাছ মেটেৰিয়েলৰ তাত এনেকৈ ৰাখিলে বহুত ভাল দেখা যায়। চ' ফ'ৰ্থ নম্বৰ প্লাণ্টটো হৈছে স্নেক প্লাণ্ট। এইটো এটা বহুত কমন হাউচ প্লাণ্ট হয়, এইটো থাকেই চবৰে ঘৰত। স্নেক প্লাণ্টৰো তেনেকৈ বহুত ভেৰাইটি থাকে, এইটো এটা ভেৰাইটি হয়। লুক হাউ কিউট ইট ইজ। এইটো আপুনি ইনডোৰত ৰাখিব পাৰে, আউটডোৰত আপোনাৰ ক'ব গ'লে আউটডোৰত এইটো বেছি ধুনীয়াকৈ ছাৰ্ভাইভ হয়। ইনডোৰত ৰাখিব পাৰে, কিন্তু মেক চিয়'ৰ ইয়াতে পানী বহুত বেছি নিদিব, কম দিব, নহ'লে এইটো ৰুট ৰট হ'বই। আৰু অলপ ছানলাইট লাগিব কিন্তু দেই। যদিও লিফকেইটা বহুত দেখাত টান লাগে বা চুলে গম পোৱা যায়, ইটছ ভেৰি হাৰ্ড, কিন্তু আপুনি চাব যে যেতিয়া পানী দিয়ে মেক চিয়'ৰ ইমান বেছি পানী নিদিব, আৰু ৰ'দ পৰা জেগাত এইটো গ্ৰ'থটো মানে বেছি ভাল হয়। ইয়াৰ গ্ৰ'থটো তেতিয়া ভাল হ'ব যেতিয়া এইটো গছজোপাই মানে ছানলাইট পাব। চ' এই ফিফ্থ নম্বৰ প্লাণ্টটো হৈছে নিয়ন পথৌছ। পথৌছৰো তেনেকৈ বহুত টাইপ থাকে। এইটো হ'ল নিয়ন পথৌছ। এইটো মই এনেকৈ ৰেণ্ডমলি জাষ্ট ফৰ দ্য ভিডিঅ' মই এটা পট পাই পেলাই আপোনালোকক আনি দেখুৱাইছোঁ। পথৌছৰ মোৰ তাতে বহুত কালেকশ্যনছ আছে দেই, ভাল ভাল, আহি পেলাই চাব পাৰে। এইটো আপোনাৰ তেনেকৈ পানীটো ৰাখে বহুতে, কিন্তু মই জাষ্ট চইলত থৈছোঁ, এনেই জাষ্ট এনেকৈ ৰাখিছিলোঁ আৰু এইটো মই দেখুৱাইছোঁ। চাওক ইমান কিউট। আৰু ইয়াতে পানীটো আপুনি চাই মেলি দিলে বেছি ভাল হয়। টু মাছ অভাৰ ৱাটাৰ কৰিলে এইটো গছো বহুত মানে ডেমেজ হৈ যায় ইজিলি। আৰু তেনেকৈ অলপ যেতিয়া নতুন লিভছ ওলায়, নতুন লিভছৰ কালাৰটো বেছি ভাল লাগে। এইটো অলপ মেচিয়ৰ লিফ হয়, এইটো দেখিছে, এইটো যিটো একদম ফুল্লি নিয়ন কালাৰত আহে, সেইটো আপোনাৰ যেতিয়া লিফটো যেতিয়া বেবী হৈ থাকে, মেচিয়ৰ নহয়, তেতিয়া দেখাত বেছি ভাল লাগে। এইটো এটা একদম কমন হাউচ প্লাণ্ট দেই। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোৰ এইটো লাষ্ট হাউচ প্লাণ্ট কালেকশ্যন মই আপোনালোকৰ আগত আগবঢ়াইছোঁ। এইটো হ'ল এৰেকা পাম বা এৰেকা ট্ৰী বুলি কোৱা যায়।
which is fully indoor আৰু যদি আউটডোৰত ৰাখিছে তেনেহ'লে এইটো পানী কিন্তু ডেইলি লাগিব ইয়াত ওয়াটাৰিং প্ৰসেসটো বহুত বেলেগ হয় যদি ইনডোৰত ৰাখিছে অলপ ইনডাইৰেক্ট সানলাইট পৰা জায়গাত যদি ৰাখিছে তেতিয়া এভৰি অল্টাৰনেট ডেজ বা 3-4 ডেজত ওয়াটাৰিং কৰিলে হয় আৰু যদি ফুল্লি আউটডোৰত ৰাখিছে য'ত সান এক্সপোজাৰ ইজ টু মাচ দেন ইয়াত ওয়াটাৰিং ডেইলি লাগিব So friends, that's all for today. If you really enjoyed the video, don't forget to like, share, comment and subscribe to my channel. Your support means the world to me. This is Upasna signing out. See you in my next video. Until then, bye-bye, take care and happy gardening.